সুরাং গরু সরবরাহক লৈ উত্তপ্ত হুজাৰ টেনতুলি গাঁও ৰাইজে খেদি খেদি ধৰিলে গরু সরবরাহ কৰা এখন বাহন আৰু তাৰ পিছতে ক্ষুব্ধ ৰাইজে ভাঙি চুৰমাৰ কৰে বাহনখন এদল লোকে খেদি ধৰিছে বাহন উঠাই পুঠাই কোবাইছে বাহনখনত বাহনখনৰ ওপৰত ৰাইজে উজাৰি দিছে ক্ষোভ খোজাই জেলার লঙ্কার দৃশ্য এয়া তীব্রবেগে অহা বাহনখনে টেনতুলি গাঁওয়ের পথত সংঘটিত করিলে দুর্ঘটনা দুর্ঘটনার পিছতে গাড়ি এরি পলাল চালক আরোহী তার পিছতে অচল বাহনের উপর জঁপিয়াই পড়িল ড্রাইভ তীব্র বেগ কিংবা দুর্ঘটনার বাবে নহয় গাড়িখনত গরু দেখার পিছতে চাঙুর খাই উঠিল ড্রাইজ এদিনও বাপ নপরাকৈ অঞ্চলটোত সংঘটিত হয়ে আহিছে গরু চুরি ঘটনা চুরি করা গরু AS02CC6922 নম্বর এই বাহনখনতে সরবরাহ করার সন্দেহ স্থানীয় লোকর প্রত্যেকদিন রাতে প্রত্যেক রাতে মানে এটা ঘরের পর প্রত্যেক গাঁওয়ের পর মানুষ মানে গরু চুরি করে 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 লই যায় দুটা তিনটা যা ঘর যা সিও কয় মূল গরু চুরি করে লই গেছে সিজনে কয় মূল গরু চুরি করে লই গেছে তা রাইজে মরিয়ে মরিয়ে গাড়িখন মেটুরা মেটুরি করার পিছত ঘটনাস্থলীত উপস্থিত হল আরক্ষী গাড়ির চালক বা গাড়ির যে হ্যান্ডিম্যান থাকে পলাই গুছি যায় আর গরুকেইটা ইতিমধ্যে আমি পাউন্ডত রাখিছো গরু গাড়িতে এনে চালক আর আরোহী পলাই যাওয়ার গাড়িখনের এই দশা করলে রাইজে চুর আসলে গতিকেতো পলাইছে আর মোর হিসাব মতো এখন গাড়ির এই গোটেই আমার এই কপলি অঞ্চলত যিমানখিনি গরু চুরি হয়েছে এই গাড়িখনৰ তদন্ত করলে চুরখিনি উলাব কিন্তু জব্দ করা গরুকেইটা চুরি করা গরু বলে নিশ্চিত হব পৰা নাই আরক্ষী হয়তো হয় নাই হব পারে এটা আমি চুরি বলেই ঠাড় করে লৈছো আর সেইমতে ইনকোয়ারি যেতিয়া কমপ্লিট হব এফআইআর দিছো শীঘ্রে তদন্ত সম্পূর্ণ করে গরু চোরা দলক করায়ত্ত করবলে আরক্ষীক আহ্বান লঙ্কার টেনতুলি গাঁওয়ের বাসিন্দার পূজায় পড়া প্রণব শর্মার রিপোর্ট নিউজ18 অসম নর্থ ইস্ট ইফালে হুজাইৰ ডবকাত ছাগলী চুরি করে গরু পিতন খালে দুটা চুরে রাইজর মারত মুমূর্ষ অবস্থাত হওয়া চুর দুটাক উদ্ধার করে পিছত চিকিৎসালয়ত ভর্তি করালে আরক্ষী দুই ছাগলী চুরের উপর রাইজর থার্ড ডিগ্রি প্রতিদিনে সংঘটিত ছাগলী চুরি ঘটনাত অতিষ্ঠ রাইজে হাতত তুলি ললে আইন পকী খুঁটাত রসিয়ে বাঁধে ছাগলী চুরক প্রহার রাইজর দবকাত জাপরা খুয়া দুই চুরে দেওবারে নিশা ছাগলী চুরি করে থাকা অবস্থাত রাইজে হাতে লুটে আটক করে পিছত রসিনে খুঁটাত বান্ধি দুইকে গুড়লা গুড়কে প্রহার করে উত্তেজিত রাইজে দবকা আরক্ষীয়ে ঘটনার খবর লাভ করে ঘটনাস্থলীত উপস্থিত হয়ে সংকটজনক অবস্থা দুইটা চুরসহ ছাগলী উদ্ধার করে থানালে লই আনে এক সপ্তাহ আগত এটা নিছে আজি এটা নিব ধরি বান্ধি রাখিছে আজি এটা ধরি পেলা হাতত ধরিছে আপনার কেটা নিছে দুইটা আজি ধরিছে চুর কিটা হ্যাঁ আজি ধরিছে চুর মার খাই তো বলতে আজ হামলে গিয়া মোর দুটা ছাগলি আজি তিন দিন আগত একটা আর তারপরে চারিদিন আগত একটা বহুত ছাগলি গোটে বলতে মাইকী মানুষ কব বহুত খালি করে দিছে বস্তি ধৃত চুর দুটা ভেলবুড়ি শামসুদ্দিন আর নেপালী খুঁটির সিরাজুদ্দিন উল্লেখ্য যে দীর্ঘদিন ধরে গরু ছাগলী চুরিয়ে অঞ্চলটো ট্রাক সৃষ্টি করে আইছিল চুর দুটায় সম্প্রতি দুই ছাগলী চুরক চিকিৎসালয়ত ভর্তি করে তদন্ত আরম্ভ করেছে আরক্ষীয়ে রঙিয়াত নকল সোণ উদ্ধার আরক্ষী জালত পড়েছে নকল সোণ বিক্রি করা বৃহৎ প্রবঞ্চক চক্র ছয় প্রবঞ্চকক গ্রেফতার আরক্ষীয়ে জব্দ করেছে এখন নকল সোণর নাও এটা যীশুর মূর্তি আর কেবাটাও মোবাইল সহ নগদ ধন সোণর মূর্তি সোণর নাও টিভি চ্যানেলত এনেকুৱা মূর্তি আর নাও দেখি সাধারণ লোকেও চিনি পোৱা হৈছে এয়া নকল সোণেৰে সজা কত সজা হৈছে সেয়াও সকলোৱে জানে লখিমপুৰৰ বঙালমৰা হয়
বঙালমৰাৰ নকল সোণ এবাৰ জব্দ হল ৰঙিয়াত। বঙালমৰাত অচল হোৱা নকল সোণৰ বেহা সচল কৰিবলৈ ৰেলেৰে লখিমপুৰৰ পৰা আহি ৰঙিয়া পালেহি এই ছটা প্ৰবঞ্চক। প্ৰথমে ৰঙিয়া ৰেল ষ্টেচনৰ কাষতে এটা ভাড়াঘৰত আশ্ৰয় ললে ছয় প্ৰবঞ্চকে। ভাড়াঘৰৰ পৰাই প্ৰবঞ্চক কেইটাই ফোনেৰে গ্ৰাহক বিচৰা আৰম্ভ কৰিলে। ফোনে ফোনে বাগৰি নকল সোণৰ খবৰ কাণত পৰিল আৰক্ষীৰ। মোবাইল লোকেশ্যন ট্ৰেক কৰি আৰক্ষীয়ে ভাড়াঘৰৰ পৰাই হাতে লোটে গ্ৰেপ্তাৰ কৰিলে গুলজাৰ হুছেইন, আইনুদ্দিন, মফিজুদ্দিন ৰহমান, মতিবুৰ ৰহমান, ছাদ্দাম হুছেইন, আমিৰ হুছেইন নামৰ এই প্ৰবঞ্চককেইটাক। কেইজনমান ব্যক্তিয়ে এইটো ডুপ্লিকেট ফোন বিক্ৰীৰ উদ্দেশ্যে তো ৰঙিয়াত বাহৰ পিটি আছিলে বুলি আমি জানিব পাৰোঁ। তো তেনেস্থলত আমি তেওঁলোকৰ টাৱাৰ লোকেশ্যন লৈ আমি ৰঙিয়াৰ ষ্টেচনৰ কাষৰ পৰা তেওঁলোকক আমি কৰায়ত্ব কৰোঁ আৰু তেওঁলোক এটা ঘৰত ভাড়া দিয়া হিচাপে আছিলে আৰু তেওঁলোক ছয়জন আছিলে, টোটেল ছয়জন তেওঁলোক নৰ্থ লখিমপুৰৰ আছিলে। আৰক্ষীৰ জেৰাত প্ৰবঞ্চক কেইটাই স্বীকাৰ কৰিলে নকল সোণৰ বেহাৰ আঁৰত জড়িত থকা চক্ৰটোৰ সমস্ত তথ্য। প্ৰবঞ্চকৰ ভাষ্যৰ আধাৰত ৰঙিয়া আৰক্ষীয়ে নকল সোণৰ বেহা চলোৱা চক্ৰটোৰ সন্ধানত যোগাযোগ কৰিছে লখিমপুৰ আৰক্ষীৰ সৈতে। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। অসমীয়া বাপতি শাওন ৰঙালী বিহুটোক আদৰিবলৈ এতিয়া সাজু হৈছে ৰাজ্যবাসী। গাঁৱে চহৰে এতিয়া চলিছে কেৱল বিহুৰ আখৰা। ঢোলৰ চেৱত কঁকাল কঁকাল ঘূৰাইছে নাচনীয়ে। ইফালে বাপতি শাওন ৰঙালী বিহুটিক আপোনজনক মৰম যাচিবলৈ সাজু হৈছে ৰাজ্যৰ জীয়ৰী বোৱাৰীসকল। গাঁৱে গাঁৱে চলিছে এতিয়া তাঁতশালত মাকুৰ খেতখেতনি। ৰঙালী বিহুলৈ মাজত মাথো এটা মাহ বাকী। অসমীয়াৰ বাপতি শাওন ৰঙালী বিহুটিক আদৰিবলৈ সাজু ৰাজ্যবাসী। গাঁৱে চহৰে এতিয়া চলিছে কেৱল বিহুৰ আখৰা। ঢোলৰ চেৱত কঁকাল ঘূৰাইছে নাচনীয়ে। এয়া সাংস্কৃতিক নগৰী তেজপুৰৰ দৃশ্য। ঢোল তালৰ চেৱে চেৱে বিহু নৃত্য কৰিছে যুৱক যুৱতীয়ে। সাংস্কৃতিক কৰ্মী দীপজ্যোতি মহন্তৰ তত্বাৱধানত তথা পৰিচালনাত প্ৰায় দুকুৰিৰো অধিক যুৱক যুৱতীয়ে অংশ লৈছে বিহু কৰ্মশালাত। তামুলিজান খেলপথাৰত অব্যাহত আছে এই কৰ্মশালা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গোলাঘাটতো বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি। গণকপুখুৰী কৃষ্টি সংস্কৃতি বিকাশ পথাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিহু কৰ্মশালা। ইফালে বাপতি শাহুন ৰঙালী বিহুটিত আপোনজনক মৰম যাচিবলৈ সাজু ৰাজ্যৰ জীয়ৰী বোৱাৰীসকল। গাঁৱে গাঁৱে চলিছে তাঁতশালত মাকুৰ খিতখিতনি। শিপিনীয়ে তৈয়াৰ কৰিছে চেনেহৰ বিহুৱানখন। গহপুৰ ঠণ্ডিত গামোচা তৈয়াৰ কৰাত ব্যস্ত এইসকল মহিলা। গামোচাৰ লগতে টঙালী চাদৰ মেখেলা প্ৰস্তুত কৰাত ব্যস্ত শিপিনীসকল। বিহু আহিছে, আমি প্ৰস্তুতি চলাইছোঁ গামোচাৰ কাৰণে জ্যেষ্ঠজনক দিবলৈ। আমি তাকে প্ৰস্তুতি চলাই আছোঁ বিহুৰ কাৰণে। গামোচা বৈছোঁ, চাদৰ বৈছোঁ, মেখেলা বৈছোঁ, যোৰ কাপোৰ বৈছোঁ, টঙালী বৈছোঁ, ৰুমাল বৈছোঁ, চব বৈছোঁ। তেজপুৰৰ পৰা হেমন্ত নাথ, গোলাঘাটৰ পৰা ইউনিচালী আৰু গহপুৰৰ পৰা পলাশ ফুকন। নিউজ 18 অসম নৰ্থ ইষ্ট।
24 মাৰ্চৰ পৰা আৰম্ভ হ'ব বৰ্ডলৈ ট্ৰফী ফুটবল প্ৰতিযোগিতা। সন্মানীয় প্ৰতিযোগিতাখনত যোগদান কৰিছে দেশৰ বিভিন্ন প্ৰান্তৰ 16টা দলে। অসমৰ 4টা স্থান ক্ৰমে গুৱাহাটী, চিৰাং, কৰৰা আৰু চিপাঝাৰত অনুষ্ঠিত হ'ব এইবাৰৰ বৰ্ডলৈ ট্ৰফীৰ খেল। এই প্ৰতিবেদন আগবঢ়া বিদ্যালয় চুতীয়া বাতৰিৰ পৰা। নমস্কাৰ। বৰ্ডলৈ ট্ৰফীত নাই পূৰ্বৰ গ্লেমাৰ। গৌৰৱ উজ্জ্বল বৰ্ডলৈ ট্ৰফীয়ে হেৰুৱাইছে নিজৰ জনপ্ৰিয়তা। জনপ্ৰিয়তা উদ্ধাৰৰ বাবে আয়োজক গুৱাহাটী ক্ৰীড়া সন্থাৰো নাই সদিচ্ছা। গতানুগতিকভাৱে 24 মাৰ্চৰ পৰা গুৱাহাটী ক্ৰীড়া সন্থাই পাতিছে 68 সংখ্যক বৰ্ডলৈ ট্ৰফী। 24 মাৰ্চৰ পৰা অসমৰ 4টা স্থান ক্ৰমে গুৱাহাটী, চিৰাং, কৰৰা আৰু চিপাঝাৰত অনুষ্ঠিত হ'ব এইবাৰৰ বৰ্ডলৈ ট্ৰফীৰ খেল। দেওবাৰে সংবাদমেলত এই কথা জনায় আয়োজক জি এছ এৰ সভাপতি পুলক গোস্বামীয়ে। উল্লেখযোগ্য যে এইবাৰৰ বৰ্ডলৈ ট্ৰফীত মুঠ 16টা দলে যোগ দিছে। আমাৰ 16টা টীমে এইবাৰ ইয়াতে অংশগ্ৰহণ কৰিছে। গুৱাহাটীত নেহৰু ষ্টেডিয়াম আৰু জছ খেলপথাৰত, তাৰপিছত আপোনাৰ কৰৰা বায়াটা চাৰিআলিত হ'ব, তাৰপিছত ঢিলাকুৰি চিপাঝাৰত হ'ব আৰু তিৰকাজোৰা চিৰাঙত হ'ব। অতিকৈ দুখৰ বিষয় যে বৰ্ডলৈ ট্ৰফীৰ এইবাৰৰ মাত্ৰ এখন খেলহে অনুষ্ঠিত হ'ব ঐতিহাসিক নেহৰু ষ্টেডিয়ামত। বৰ্ডলৈ ট্ৰফীৰ সৈতে নেহৰু ষ্টেডিয়ামৰ আৱেগ জড়িত হৈ আছে। সেই আৱেগ জড়িত নেহৰু ষ্টেডিয়ামত বৰ্ডলৈ ট্ৰফীৰ এখন খেল অনুষ্ঠিত কৰিবলৈ ওলোৱাটো দুৰ্ভাগ্যজনক। যিহেতু আমাৰ জছ খেলপথাৰত যোৱা বছৰ আমি তাত খুব ভাল হেৰি পাইছিলোঁ আৰু এইটো আমি ধৰক বহুত দিন আগতে ডিচাইড কৰি থোৱা যে এইবাৰ আমি জছ খেলপথাৰত হেৰিখন পাতিম। আমি যেতিয়া